নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ অল টিপছ 2.0 MG ইউটিউব চেনেললৈ। বন্ধু বান্ধৱীসকল, আজিৰ এই ভিডিঅ'টোত মই PT 325 MG টেবলেটৰ বিষয়ে আলোচনা কৰিম। এই PT 325 টেবলেটটো কি কামত ব্যৱহাৰ কৰা হয়, ইয়াতে কি কম্পজিশ্যন আছে, ইয়াৰ মূল্য কিমান, ইয়াৰ ড'জ, ইয়াৰ কোম্পানীটোৰ নাম কি, আৰু এই টেবলেটটো ব্যৱহাৰ কৰাৰ পিছত আপোনাৰ কি বেনিফিটছ হ'ব, আপোনাৰ কি ছাইড ইফেক্ট হ'ব পাৰে আদিৰ বিষয়ে এই ভিডিঅ'টোত আলোচনা কৰিম। তো বন্ধু বান্ধৱীসকল, আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ আৰম্ভণিৰ পৰা শেষলৈকে চাব। বন্ধুসকল, PT 325 MG টেবলেটটো মেনুফেকচাৰ কৰিছে এপেক্স লেবৰেটৰিজ লিমিটেডে। ইয়াত থকা মূল কণ্টেইনসমূহ হ'ল, ইয়াতে আছে ট্ৰেমাডল হাইড্ৰক্লৰাইড 325 MG, এচিটামিন'ফেন আছে 37.5 MG। বন্ধুসকল, ইয়াতে মুঠ 4টা টেবলেট আছে। আপোনালোকে যিকোনো মেডিকেল ষ্ট'ৰত পাই যাব। এই পেকটো মোৰ চেম্পলৰ পেক হয়। আপোনালোকে এটা ষ্ট্ৰিপত 2টাকৈ টেবলেট মুঠ 50 টকাত কিনিবলৈ পাব। বন্ধুসকল, ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে এটা অনুৰোধ জনাওঁ, যদি আপুনি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, আপোনালোকে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। বন্ধুসকল, এই PT 325 MG টেবলেটৰ বেনিফিট সম্পৰ্কে আলোচনা কৰিম। এই টেবলেটটো সাধাৰণতে আপোনাৰ শৰীৰত যিকোনো ধৰণৰ বিষ নিৰাময় কৰাৰ কাৰণে ব্যৱহাৰ কৰা হয়। শৰীৰত হোৱা কঁকালৰ বিষ, মূৰৰ বিষ, জইণ্টৰ বিষ আদিৰ বাবে এই টেবলেটটো ব্যৱহাৰ কৰা হয়। বন্ধুসকল, শৰীৰত অতিৰিক্ত বিষৰ ফলত হোৱা জ্বৰ নিৰাময় কৰাৰ বাবে এই টেবলেটটো ব্যৱহাৰ কৰা হয়। মহিলাসকলৰ মাহেকীয়া সময়ত হোৱা বিষ নিৰাময় কৰাৰ বাবে এই টেবলেটটো ব্যৱহাৰ কৰা হয়। শৰীৰৰ কোনো অংশত মাংসপেশীৰ বিষ হ'লে বা কোনো আঘাত পোৱা অংশ ফুলি উঠিলে, অতিৰিক্ত বিষালে এই টেবলেটটো ব্যৱহাৰ কৰা হয়। ইয়াৰ উপৰি বন্ধুসকল, হাড়ৰ বিষ, জইণ্টৰ বিষ, শোল্ডাৰ পেইন, আঁঠুৰ বিষ এনেকুৱা কণ্ডিশ্যনত এই টেবলেটটো ব্যৱহাৰ কৰা হয়। বন্ধু বান্ধৱীসকল, যদি কোনো ব্যক্তিৰ কাণৰ বিষ হয়, দাঁতৰ বিষ হয়, চাৰ্জাৰী কৰাৰ পিছত বিষ অনুভৱ হয়, এনেকুৱা কণ্ডিশ্যনত এই টেবলেটটো ব্যৱহাৰ কৰিলে নিশ্চয় আৰাম পাব। বন্ধুসকল, যিকোনো ধৰণৰ মেডিচিন ব্যৱহাৰ কৰাৰ আগতে আপোনালোকে সদায় ডক্টৰৰ পৰামৰ্শ ল'ব। ডক্টৰৰ পৰামৰ্শ নোহোৱাকৈ আপোনালোকে কোনো ধৰণৰ মেডিচিন ব্যৱহাৰ নকৰিব। তো বন্ধুসকল, এই টেবলেটৰ ড'জ বা সেৱনৰ বিষয়ে আলোচনা কৰিম। এই টেবলেটটো আপোনালোকে এটাকৈ টেবলেট দিনত 2বাৰ অথবা 3বাৰ খোৱাৰ পিছত আপোনালোকে খাব লাগিব, অথবা ৰোগৰ ওপৰত নিৰ্ভৰ কৰি সেৱন কৰা হয়। সেইকাৰণে আপোনালোকে ডক্টৰক দেখুৱাই ব্যৱহাৰ কৰিব। বন্ধুসকল, এই টেবলেটটো ব্যৱহাৰ কৰাৰ পিছত আপোনাৰ ছাইড ইফেক্টে দেখা দিব পাৰে, যেনেকৈ আপোনাৰ স্কিন ৰেছ, চিষ্ট পেইন, বমি ভাৱ, বমি হোৱা, এনিমিয়া, এলাৰ্জিক ৰিয়েকশ্যন আদি এনেকুৱা ধৰণৰ ছাইড ইফেক্টসমূহ দেখা দিব পাৰে। বন্ধুসকল, এইবোৰ হ'ল নৰ্মেল ছাইড ইফেক্ট। ইয়াৰ উপৰি যদি কোনো ধৰণৰ ছাইড ইফেক্টে দেখা দিয়ে, তেন্তে আপোনালোকে এই টেবলেটটো ব্যৱহাৰ কৰিবলৈ বন্ধ কৰিব আৰু ডক্টৰৰ পৰামৰ্শ ল'ব। তো বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টো ইমান আছিল। যদি ভিডিঅ'টো ভাল লাগে প্লিজ এটা লাইক কৰি দিব আৰু এই PT 325 MG টেবলেটটোৰ বিষয়ে অধিক জানিবৰ কাৰণে আপোনালোকে কমেণ্ট কৰি জনাই দিব পাৰে। ধন্যবাদ।